মোৰ ওচৰত এখন কিতাপ আছে আৰু কিতাপখনৰ নামটো হৈছে 101 Ways to Be Less Stressed। এইখন হৈছে কিতাপখন আৰু কিতাপখনৰ বিষয়ে মই ক'ব বিচাৰিছোঁ, ৱেজ টু বি লেছ ষ্ট্ৰেছ। অৰ্থাৎ আমি সদায় আমি নিজৰ দেহৰ নিজৰ শৰীৰটোৰ সদায় পৰিচৰ্যা কৰোঁ, আমি দৈনিক জিম যাওঁ, কিছুমানে কিছুসংখ্যকে এক্সাৰচাইজ কৰোঁ, কিন্তু আমি নিজৰ মনটোৰ কথা কেতিয়াও ভাবি নাচাওঁ। নিজৰ মেণ্টেল হেল্থ, মেণ্টেল ছেল্ফ কেয়াৰ কেনেদৰে ল'ব লাগে সেয়া আমি বহুতেই নাজানো, বা জানিলেও আমি নিজৰ কামৰ হেঁচাত দৈনন্দিন যাৰ যি কামেই নহওক কিয় আমি সেয়া পাহৰি যাওঁ। গতিকে নিজৰ মনটো কেনেদৰে ভাল কৰি ৰাখিব লাগে সেই সম্পৰ্কে এই কিতাপখনত 101 উপায় দিয়া হৈছে। অৱশ্যে 101 উপায় আমি জানিব লাগিব বুলি কোনো কথা নাই, ইয়াৰ ভিতৰত যদি আপুনি অতি কমেও 20টা ষ্টেপছো যদি ফ'ল' কৰে তেতিয়াহ'লে নিজৰ মনটো খুব এটা পজিটিভ মন লৈ পেলাই নিজে আমি আগবাঢ়ি যাব পাৰোঁ। কাৰণ নিজৰ মনটো যেতিয়া ভাল থাকে তেতিয়া নিজৰ কামত প্ৰতিফলিত হয়। কিতাপখনৰ লেখক হৈছে ডক্টৰ কেৰলিন লিফ আৰু তেখেত এজন নিউৰ'চাইণ্টিষ্ট হয়। কিতাপখনৰ বিষয়ে মই অকণমান গোটেইকেইটা ষ্টেপছৰ বিষয়েতো ভিডিঅ'টোত জনাব নোৱাৰিম, কিন্তু কেইটামান মেইন পইণ্ট মই ক'ব ওলাইছোঁ। এতিয়া কিতাপখনৰ প্ৰথম পইণ্টটো লিখা আছে যে ছেট ইয়'ৰ ইণ্টেনশ্যনছ ফৰ এ ৱিক। অৰ্থাৎ সপ্তাহটো আৰম্ভ কৰাৰ আগতে আমি সপ্তাহটোত আমাৰ কৰিবলগীয়া যিখিনি কাম আছে প্ৰায়ৰিটি ৱাইজ আমি সদায় আমাৰ যিখিনি ইণ্টেনশ্যন হয় সেইখিনি আমি সদায় ছেট কৰি ল'ব লাগে। আৰু এনে কৰিলে আচলতে গোটেই সপ্তাহটো আমি খুব ভালদৰে পাৰ কৰিবলৈ আমি মেণ্টেলি প্ৰিপেয়াৰ হৈ থাকোঁ, আৰু লগতে খুব অৰ্গেনাইজড ৱিত সপ্তাহটো পাৰ হয়। সপ্তাহটোৰ শেষত এটলিষ্ট আমি এনেদৰে ক'ব লগা নহয় যে অ' আমি এইটো সপ্তাহত এইটো কৰিম বুলি ভাবিছিলোঁ কিন্তু কৰাই নহ'ল। নেক্সট মোৰ যিটো পইণ্ট ভাল লাগিছে ইয়াত, সেই পইণ্টটো হৈছে গ্ৰেট ক্ৰিয়েটিভ। অৰ্থাৎ আমি সকলো অলপ হ'লেও ক্ৰিয়েটিভ হ'ব লাগে। এতিয়া ক্ৰিয়েটিভ মানে কি হয়, আমাৰ সকলোৰে কিবা এটা নহয় কিবা হ'লেও এটা হবি থাকে। ইয়াত কৈছে যে ক্ৰিয়েটিভিটি বুষ্ট কনফিডেন্স। অৰ্থাৎ আমি যেতিয়া ক্ৰিয়েটিভ কিবা এটা কাম কৰোঁ তেতিয়াহ'লে সেই কামটোৰ পৰা আমাৰ অলপ হ'লেও কনফিডেন্স বাঢ়ে, আৰু সেইকাৰণে আমি সকলোৱে দিনটোত এটলিষ্ট মিনিমাম আধা ঘণ্টা হ'লেও সময় উলিয়াই আমি সকলোৱে নিজৰ যি ভাল লগা কাম আছে, নিজৰ যি হবিজ আছে, এতিয়া সেই হবিজটো কিবা এটা কবিতা আবৃত্তি কৰা হ'ব পাৰে, কবিতা লিখা হ'ব পাৰে, ডুডল কৰা হ'ব পাৰে, দেন আপোনাৰ পেইণ্টিং কৰি যদি কোনোবাই ভাল পায়, কোনোবাই ৰান্ধি ভাল পায়, কোনোবাই কিবা এটা পাজল এটাই ছল্ভ কৰি ভাল পায়, যিকোনো কাম হ'ব পাৰে। গতিকে সেই ভাল লগা কামটো দিনটোৰ আধা ঘণ্টা সময়ো কৰিবলৈ সময়টো উলিয়াই ল'ব লাগে। কিতাপখনৰ আৰু এটা পইণ্ট মোৰ ভাল লাগিছে, আৰু পইণ্টটো হৈছে 24 নম্বৰ পইণ্টটো, আৰু পইণ্টটো হৈছে ডোণ্ট লেট ইয়'ৰ ফেইলাৰ্ছ ডিফাইন ইউ। অৰ্থাৎ আমি সকলোৱে জীৱনত কিবা এটা নহয় কিবা এটা ক্ষেত্ৰত ফেইল হওঁ, কিন্তু অতীতত যে আমি কিবা এটাত ফেইল হৈছিলোঁ বা আজিলৈকে আমি ধৰক কিবা এটা কাম কৰিব বিচাৰিছিলোঁ আপুনি সেই কামটোত কৃতকাৰ্য লাভ কৰিব পৰা নাই, সেইবুলি এইটো নহয় যে আপোনাৰ পৰিচয় কিন্তু সেই ফেইলাৰটোৱেহে যে আপোনাৰ পৰিচয় হ'ব সেইটো নহয়। অৰ্থাৎ হয় আপুনি সেই কামটো কৰিব বিচাৰিও কৰিব নোৱাৰিলে বা কামটোত ফেইল হ'ল, কিন্তু সেই কথাটোতে আমি লাগি থাকি আমি যে আৰু আগবাঢ়ি নাযাম তেনেকুৱা কোনো কথা হ'ব নোৱাৰে।